ফলাফলৰ ঘোষণাৰ পূৰ্বেই থানবান হ'ব নেকি এ আই ইউ ডি এফ? দলটোৰ ভিতৰ চৰাৰ বিষমবাদে দিছে বিভাজনৰ ইংগিত। বৰাকৰ দুই বিধায়কৰ চৌকজৰ উত্তৰত আছে কি? বৰাকৰ দুই এ আই ডি এফৰ বিধায়ক সুজামুদ্দিন লস্কৰ আৰু নিজামুদ্দিন চৌধুৰীয়ে চৌকজ লাভ কৰাৰ পিছতে দলটোৰ ভিতৰ চৰাত সৃষ্টি হৈছে তীব্ৰ মতবিৰোধ। সুজামুদ্দিন লস্কৰে চৌকজ পোৱাক লৈ ক'লে, মই সেই সময়ত পৰিয়ালৰ সৈতে বাহিৰত আছিলোঁ, অলপ সময় বিচাৰিছিলোঁ আজমলৰ পৰা, দুদিনমানৰ পাছতে উত্তৰ দিম। আমি চৌকজটো পাইছোঁ, কিন্তু আমি আউট অফ ষ্টেট আছিলোঁ। আমি ৰিটাৰ্ণ এটা আজমল চাহাবৰ হোৱাটছএপত পাঠাইছোঁ যে অলপ টাইম দিব লাগে আমাক, আমি চৌকজ ৰিপ্লাইটো দি আছোঁ, আমি আউট অফ ষ্টেচন আছোঁ। সুজামুদ্দিন লস্কৰে আৰু এখোপ ওপৰলৈ গৈ ক'লে, মই দুবাৰৰ বিধায়ক, কৰিমুদ্দিন বৰভূঞা এবাৰৰ বিধায়ক, কৰিমুদ্দিন নিউ কামাৰ, কিন্তু দলৰ পদত আছে। লগতে সামাজিক মাধ্যমত ভাইৰেল হোৱা এটা ৰেকৰ্ডিঙক লৈও সুজামুদ্দিনে দিলে চাফাই। সেই ভইচ ৰেকৰ্ডিং মোৰ নহয়, গতিকে চৌকজৰ উত্তৰ দিম, তাৰ ওপৰত দলে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। চাৰিজনৰ পাছত স্পষ্ট হ'ব কোন দোষী কোন নিৰ্দোষী। দলীয়ভাৱে আমি দুইবাৰৰ বিধায়ক, সেই কাৰণত কৈছোঁ কৰিমুদ্দিন নিউ কামাৰ, 21তে বিধায়ক হৈছে। আমি বহুত আগৰ পৰা জিলা পৰিষদ এম এল এ দুটা টাৰ্ম আমি কৰি আছোঁ, সিহঁতৰ লগত আমাৰ কোনো পাৰ্থক্য নাই। এতিয়া দলৰ এটা পদত আছে, সিজনে কি কৈছে এইটো আমি চাই লাভ নাই। আমাৰ দলীয় সুপ্ৰিমো আজমল চাহাব আছে, কোৰ কমিটি আছে, আমাৰ বিধায়ক মণ্ডলী আছে, গোটেই বহি পৰ্যালোচনা কৰি যি সিদ্ধান্ত ল'ব। আমি যিটো ৰিজেক্ট কৰিছোঁ যে এইটো যিটো বয়স ৰেকৰ্ড বাইৰে লৈছে সেইটো আমাৰ নহয়। এ আই ডি এফৰ ভিতৰ চৰাৰ খোৱা কামোৰা উদঙাই সুজামুদ্দিনৰ প্ৰশ্ন, মোক যে চৌকজ দিলে জাকিৰ হুছেইন লস্কৰক কিয় নিদিলে? এয়া আচলতে 26ৰ বিধানসভা সমষ্টিক লৈ হোৱা খোৱা কামোৰাৰ ফলতে সৃষ্টি হৈছে এই কাণ্ড। সুজামুদ্দিন লস্কৰৰ এই মন্তব্যৰ বিপৰীতে কৰিমুদ্দিন বৰভূঞাৰ মন্তব্য যে দল বিৰোধী কথা কোৱা মানুহক মই ৰিপ্লাই নিদিওঁ। তেওঁৰ সুজামুদ্দিনলৈ প্ৰশ্ন, দুবাৰ বিধায়ক হ'লে দল বিৰোধী কাম কৰিব নোৱাৰে নেকি? লগতে কোনো চিণ্ডিকেটতে এ আই ডি এফ জড়িত নহয় বুলি চাফাইও দিলে। এইবোৰ আচলতে সমষ্টিৰ বাবে কৰা যুঁজ, গতিকে দল এবাৰ কঠোৰ হৈছে, বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। তাৰ কোনো ৰিপ্লাই নিদিওঁ, যিজন মানুহ নিজেই টাইম বিচাৰিছে, দল বিৰোধী কথা কৈছে, দলে চৌকজ কৰিছে, তেওঁ এসপ্তাহমান টাইম বিচাৰিছে, এসপ্তাহ টাইম দলে দিছে। দুইবাৰৰ বিধায়ক হ'লে দল বিৰোধী কাম কৰিব লাগে নেকি? এইটো লাইচেন্স আছে নেকি? ক'ত বা কোনো পলিটিকেল পাৰ্টীৰ সংবিধানত পাইছে নেকি বোলে দুবাৰ বিধায়ক হ'লে দলৰ বিৰুদ্ধে এইবিলাক কৰিব লাগে বুলি? এনেকুৱা কথা নহয়তো, দল একেবাৰে ষ্ট্ৰিক্ট, এইকাৰণে ষ্ট্ৰংলি চৌকজ কৰা হৈছে। ৰিপ্লাই নাপালে দলে একেবাৰে বিহিত ব্যৱস্থা যি হয় যাৰ বিৰুদ্ধে হওক, মোৰ বিৰুদ্ধে হ'লে মোৰ বিৰুদ্ধে ল'ব, আৰু কোনোবা হ'লে আৰু কোনোবাৰ বিৰুদ্ধে ল'ব। এ আই ডি এফৰ এনে খোৱা কামোৰাৰ মাজতে কংগ্ৰেছৰ বিধায়ক জাকিৰ হুছেইনৰ দাবী, এইবাৰ দেশত ইণ্ডিয়াৰ চৰকাৰ, বিজেপিৰ হিচাপ ওলোটা হৈছে। লগতে ক'লে, অসমত বিজেপি আৰু এ আই ডি এফ ভাই ভাই। এইবাৰ ভাৰতবৰ্ষত ইণ্ডিয়া মৰ্চাৰ চৰকাৰ হ'ব, অসমতো আমি বিজেপিতকৈ আসন বেছি পাম, আৰু অসমৰ জনসাধাৰণে নিশ্চিতভাৱে বিজেপিৰ বিৰুদ্ধে, বিজেপিৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে, বিজেপিৰ কথা দি কথা ৰাখিব নোৱাৰাৰ বিৰুদ্ধে কংগ্ৰেছ দলৰ প্ৰাৰ্থীক আৰু ইণ্ডিয়া মৰ্চাক সকলোৱে ভোট প্ৰদান কৰিছে। ইউ ডি এফ বিজেপি ভাই ভাই, এটা ভাইৰ ভাগ আৰু এটা ভাইয়ে পায়। আমি যে আগৰ পৰাই কৈ আছিলোঁ ইউ ডি এফ আৰু বিজেপি ভাই ভাই, এতিয়া চিণ্ডিকেটৰ মাজতো দেখা পাইছে। ইউ ডি এফৰ বিধায়কসকল বিজেপিৰ আশীৰ্বাদ নোহোৱাকৈ কেতিয়া চিণ্ডিকেট কৰিব পাৰে নেকি? মইতো পূৰ্বৰ পৰাই কৈ আহিছোঁ। এতিয়া অপেক্ষা চাৰিজন, কোন দলত থাকিব, কাৰ বিৰুদ্ধে ব্যৱস্থা ল'ব, সেয়া হ'ব লক্ষ্য। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম।